हेलो गाइज मैं मौसुमी मोर नतुन एटी भिडिओ आपल सकुके स्वागत जाना कम बन आजरी और इतना पाघर ले जा पाघर ले आगते बोलो भिडिओ आरम्भ कर लं मानने आज घर ले आलह आज भिडिओ आरम्भ कर पाघर जा पाघर कि करूँ देखा अलग आगतको मैं आलह अहार आगते किसान कम कर भिडिओ आरम्भ कर ललो और अपना चाय थक मैं कि करूँ कि नकरो और आलह तो चिनकी बोलक इतना पाघर और रातिपा एटा केक बनाल केक तो बना आजरी आसो बार इफेले केक तो बना फ्रिज ऊपर राखी थोड़ा सीम्पलक बना आइसिंग नको आज और डाइनिंग थोड़ा एने बना थो केक आपको देखा लगे जानव और इफेले रेडी राखी रेडी मानने इफेले टेंगामरा गुटी धुनियाक बकली एर गुटी पेल दिल धुई मिली साफा कर बरा चाउल दुटामान तैयार एया पिसिबले आसे इफेले राजमा तैयार और ये थकीम और यू पटर नाम नजानू यू चटनी बनम और अपना जाने जो कमेन्ट कर जानवसुन यू पहाड़ है इतना घर हल और रुई ललो दुखिला आनी थो चटनी बनम भिडिओ इतना प्रथम मैं टेंगामरा खी मानने अकमान जेली बनम ज्वला मिठा सीखी प्रथम बना लं और इफेले एन के तल गरम कर ललो और इतना पिंज दीम रंगच हल के भाजी लम पिंज नहर दीसान फेटलिए पिंज खि रंगच हो गल टेमरा दिल स्वाद अनुसार इतना निमख दी अक हालधि दी और अक जीरा गुड़ा दी अक धनिया गुड़ा धुनियाको इतना गलि गए ढाकन लगा दूँ और जेलित मैं एक बारे आसल बस्तुटे दीबले पहरी गई अक लरा लं तलफे अकान लगे धरा निचन हो गए जलकिया गुड़ी घरते करा इतना दीम ज्वला तो निजर स्वाद मते दिब जिमान ज्वला खाय एतो कलर तो इतिया ढेला निसिना होय आसे आरो चेनी दि दियार लगे लगे कलर तो बहुत धुनिया होय जाबो मय इतिया चेनी दि दिम एया चेनी लैछु 4 चामच मान हबो मयने जुख एटाते दि दिसु आरो ज्वला मिठा दुटा हमें भल लगे ये 4 चामच मान जोख दिल चेनी और इतना धुनक लरा यह हम इतना कलर तो सलनी हो गल चेनी दिये जेली रेडिये हो गल और खूब कम समयते हो जाए सोने मैं बना भाई पाँ रेडी हो गल इतना गैस जुई अफ कर दूँ और बकीबूर थको और इफेले माये बरा चाउलकटा पिसी आसे
আৰু মই এফালে কুকাৰটো উঠাই লৈছোঁ গেছত, ৰাজমাহকেইটা বইল কৰি লৈছোঁ। আৰু এইফালে মায়ে এয়া নিমখ দিয়া পিঠা বনাই আছে, তেল দিয়া পিঠা নিমখীয়াকৈ বনাইছে। আৰু দেখাই আছোঁ অলপ অলপ, চাই থাকক, এতিয়াও আলহী আহি পোৱাহি নাই। আৰু আমাৰ কাম আধাখিনি হৈছে আৰু, চাই থাকক ভিডিঅ'টো। আপোনাৰ আলহী আহি পাই গ'লহি। এইফালে এয়া মোৰ বান্ধৱী বিনীতা দাস, একেবাৰে সৰুকালৰ বান্ধৱী, মানে স্কুলত পঢ়া দিনৰে। আৰু এইফালে আমাৰ নেইনা আহিছে। নেইনা কি খাই আছে দেখুৱাই দিওঁ নে? তাই বহুত বেয়া বস্তু এটা খাই আছে দেই, একদম মানে কৈ কৈ নাই পৰাগে তাইক এৰাবলৈ, উপায় নাই। চাহ দিছো আৰু এতিয়া, মা বহি আছে, মায়ে খালে, চাহটো খাই লওঁ আৰু কথাও পাতো। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক, দেখাই আছো কিমানখিনি পাৰো। আৰু এইফালে আৰু এৰো এটা চেনেল আছে, ব্ৰিটিছ ক্ৰিয়েচন, তাইৰ চেনেলটো চাব আপোনালোকে, মই লিংকটো দি দিম ডেছক্ৰিপশ্যনত। চাই থাকিব, তাইও খুব ধুনীয়া ধুনীয়া ভিডিঅ' বনায়। আজি আমাৰ ঘৰলৈ আহিছে, তেনেহ'লে চাই থাকিব। আহিম আহিম কৈ মানে আহিবই পৰা নাছিলোঁ, কেইবাদিনো মিছ হৈছিলে। আজি লাষ্টত মানে কেনেকৈ মিলি গ'ল, ভগৱানে মিলাই দিলে আৰু আহিলোঁ। তাকে ভগৱানে মিলাই দিলে, ভগৱানে মিলাই দিলে আজি ন, মিলাই দিছে, তাকে আহে আৰু। তাকে আপোনালোকেও তাইকো ছাপৰ্ট কৰিব, মোকো ছাপৰ্ট কৰিব আৰু ন। ঠিক আছে দিয়ক, পিছত আকৌ লগ পাম ন, আকৌ লগ পাম। এতিয়া আমি চাহ তাহ খাই কথা বতৰা পাতি লওঁ। আৰু এইফালে মায়ে পুৰি বনাই আছে, আৰু এইফালে মই ৰাজমাহ বনালোঁ। এয়া ৰাজমাহ বনাই হৈ গ'ল, বাকীখিনি আগবাঢ়িলে আৰু পুৰিকেইটা হ'লেই হ'ব। এয়া বনাই লওক, দেখাই আছোঁ আপোনালোকক। আৰু আমাৰ চুটকী আহি পালেহি, দুইজনী বাহিৰত কথা পূৰা মাৰি আছেগৈ। ব'লক সিহঁতক অকণমান দেখাই দিওঁ। এইফালে আমাৰ নেইনা, নেইনা কোচত সোমাই গ'ল ন। আৰু এইফালে আমাৰ চুটকী স্কুলৰ পৰা আহি পালেহি, দুইজনীয়ে পূৰা খেলিছে। আৰু এতিয়া কি চাবাগৈ, ফুল লাগে তাইক, ফুল লাগিব, মই দি পঠিয়াম দেই। আৰু আৰু ভাল বস্তু এটা আছে, আমি চাওঁগৈ ব'লা। অঁ সেইপা লাগিব, ইমানখিনি নহয় দেই, এনেই বনাইছো আৰু অকণমান। আৰু এইফালে আমাৰ চুটকি নেইনা বহি আছে, খাবানে? খাব ন, ভাল ছোৱালী। আৰু এইফালে আমাৰ চুটকি মন চন মাৰি আছে, চুটকিয়ে স্কুলৰ পৰা আহি আছে। আৰু এইফালে আমাৰ বিনীতা বাইদেউ, আমি তেনেহলে খাই লওঁ। খাই লোৱাটো দেখাই নাথাকো আৰু, খাই বৈ লগ পাই আছো আপোনালোকক। বাগানলে আহিছো, ৰুটি ভাজি খাই হ'ল সময়। আৰু ইহঁতক ৰখালোঁ আজি, মানে কাপোৰ চেঞ্জ কৰাই নাই, কিন্তু বাগানলৈ বোলে গৈ লওঁ বুলি ক'লে, সেইটো কাৰণে আজি যোৱাটো অসম, ইমান বছৰ মূৰত মানে লগ পাইছোঁ। আজি মানে থাকিম বুলি কৈ অহা নাই যে, তাই ইমান ৰখাইছে, কিন্তু নহ'ব, আজি প্ৰথম দিনা আহিয়ে মানুহ, মই বেগ চেগ লুকুৱালোঁ, আজি যোৱাটো অসম্ভৱ। আৰু এইফালে চুটকিহঁত গৈ পুখুৰীৰ ওচৰ পালেগৈ, সেই আগত সেইখিলে যাওঁ, আৰু যোৱাটো অসম্ভৱ। চাই থাকক ভিডিঅ'টো, দেখাই থাকিম অলপ অলপ। কিমান মজা লাগিছে ন, একদম সেউজীয়া, মোৰো সেউজীয়া সেউজীয়া, কেনেকুৱা মজা লাগিছে ন, ধুনীয়া লাগিছে নাই বাৰু কাপোৰযোৰ ক'বচোন। ঘৰত বোৱা কাপোৰ আৰু এনেও ভাল হয়, মইহে বস্তু যে ক'লো আৰু, বোৱা কাপোৰ বুলিলে ভালেই লাগে। ময়ো লগাম, ববিন লৈয়ে থৈছোঁ, বৰ্তা ঢুকোৱাৰ কাৰণে, মানে বৰ্তাৰ ঘৰত মাহেকত হ'ব যে সকাম, সেইটো কাৰণে ৰৈ দিছোঁ আৰু সকামলৈ। সকাম শুকুৰবাৰে হ'ব, তাৰপিছতে লগাম আৰু। আৰু দেখাম এইবাৰ ভিডিঅ'ত, মানে মাজত গাড়ী দিয়াটো কথা বহুতে কমেণ্ট কৰি সুধি আছে, সেইটো দেখাবলৈ কৈ আছে। জনাসকলৰ বাবে বাৰু একো নাই, নজনাসকলৰ কাৰণে অকণমান সুবিধা হ'ব। চাই থাকিব ভিডিঅ'ত দিম মই, আৰু দুদিনমান আছে আৰু।
বহুত ভাল লাগিছে মানে দুইজনী থাকিব লাগে জায়গা বাগানৰ মাজত দৌৰি পৰি পুৰা বাগানৰ মাজত আছো সি তাইও ভিডিঅ' কৰি আছে ময়ো অকণমান কৰি থলো মনটো বেয়া লাগিছে ইমান ৰখালো নাই নাথাকিলে আৰু মানে ঘৰত কৈ থৈ নাহিলে যে সেইটো কাৰণে থকাটো নহ'লগৈ আৰু মনটো বেয়া লাগিছে নহয় আমি পিছত যেতিয়া আহিম নহয় আকৌ আমাক দেখা পায়ে থাকিব আৰু এয়া আৰম্ভণিহে হৈছে মানে এয়া বহুদিনৰ মূৰত বিৰতিৰ পিছত লগ হৈছো লগ হৈয়ে থাকিম আমি গতিকে আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব তাইও ভিডিঅ' চাব ছাপৰ্ট কৰিব আৰু ন তাইৰ লগতে সেইবুলিয়ে মই ভাবিছো টিকলি দুজনী মই নোৱালিতে থৈ আহোঁগৈ সিহঁতক আগবঢ়াই থৈ আহোঁগৈ আৰু নতুন স্কুটি যাম ভিডিঅ'টো সামৰণিম আৰু কেনে পালে আপোনালোকে জনাব আৰু যিসকলে নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন এটি ভিডিঅ' সৈতে পুনৰ লগ পাম আজিলৈ তেনেহ'লে বাই বাই চাবিটো থৈ লৈছোঁ হাতৰ ওপৰত বোলে বাই বাই দিয়া বাই বাই সিহঁতে খেলি আছে সিহঁতে খেলি আছে বাই বাই দিবলৈ সময় নাই তেনেহ'লে বাই বাই বাই